Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাছ 7 ৰ চেপ্টাৰ নম্বৰ 4 সিম্পল ইকুৱেশনছ আমি পঢ়ি আছো। আমি আজি আৰম্ভ কৰিম লেসন নম্বৰ 4 কেইটামান এপ্লিকেশন কৰিম আমি। এপ্লিকেশন অফ সিম্পল ইকুৱেশন টু প্ৰেক্টিকেল সিচুৱেশন। তো ৰিয়েল ওয়ার্ল্ড লতেটো আমাৰ দৰকাৰ হয়, ৰাইট? আমি যদি ইকুৱেশন বনাও তেনেহলে আমাৰ প্ৰেক্টিকেল সিনাৰিওটো চাব লাগিব কেনেকৈ ইউজ হয়। তো এইটো হ'ব এটা ভিডিঅ' সেশন। তো আমি ভিডিঅ'টো চাম আৰু স্টেপ বাই স্টেপ বুজিবলৈ চেষ্টা কৰিম। সো লেট আস বিগিন। সো এটা প্ৰব্লেম এটা দিছে। প্ৰথমতে প্ৰব্লেমটো আমি পঢ়িলো। মাৰ্শা নম্বৰ ছোৱালীজনী কি কৰিছে, এটা কম্পিউটাৰৰ দোকান খুলিছে, ঠিক আছে। তো তাই কৈছে she makes $27 on every computer she sells। তো যিহেতু বুজিবলৈ অলপ কনফিউজন হ'ব পাৰে, তো মই ডলাৰৰ জেগাত ৰুপিজটো লিখি দিলোঁ। এটা চিম্পল এক্সাম্পল হয়। তো লেটছ চে তাই কম্পিউটাৰৰ দোকান খুলিছে আৰু এটা কম্পিউটাৰ যদি বিক্ৰী কৰে তেনেহ'লে তাই 27 ৰুপিজ বনায় আৰু তাৰ মান্থলি এক্সপেন্স হৈছে 10,000 টকা। তো তাৰমানে তাই 10,000 টকা খৰচা হয় তাৰ এক মাহত, পাৰ মান্থ, ঠিক আছে। অ'কে, নেক্সট পাৰ্টটোত কৈছে হোৱাট ইজ দ্য মিনিমাম নাম্বাৰ অফ কম্পিউটাৰ শ্বি নিডছ টু চেল ইন এ মান্থ টু মেক এ প্ৰফিট। তেনেহ'লে প্ৰফিট বনাবলৈ কাৰণে তেনেহ'লে তাই মিনিমাম কিমান তাই কিনিব লাগিব, মিনিমাম কেইটা কম্পিউটাৰ তাই বিক্ৰী কৰিব লাগিব। Marcia has just opened her new computer store. She makes $27 on every computer she sells, and her monthly expenses are $10,000. What is the minimum number of computers she needs to sell in a month to make a profit? So I'll let you think about that for a second. Well, let's think about what we have to figure out. We have to figure out the minimum number of computers she needs to sell. So let's set that to a variable, or set a variable to represent that. So let's let x equal the number of computers she sells. Number of computers sold. Now এইটো সলভ কৰিবৰ কাৰণে প্ৰথমতে আমি সেট কৰিব লাগিব, বিকজ আমাক কোৱেশ্চনটো হৈছে হোৱাট ইজ দ্য মিনিমাম নাম্বাৰ অফ কম্পিউটাৰ্ছ তাই বিক্ৰী কৰিব সাচ ডেট তাই এটা প্ৰফিট কৰি আছে। তো আমি প্ৰথমতে এজিউম কৰিম যে লেট এক্স বি দি টোটেল নাম্বাৰ, বি দ্য টোটেল নাম্বাৰ অফ computers sold, ঠিক আছে। এইটো আমি প্ৰথমতে, যেহেতু আমি নাজানো আমাক সুধিছে কিমানটা, তো আমি কৈছোঁ যে তাই টোটেল এক্স নাম্বাৰ অফ কম্পিউটাৰ্ছ তাই বিক্ৰী কৰিলে। let's think about how much net profit she will make in a month. And that's what we're thinking about. How many computers, the minimum number she needs to sell in order to make a net profit. So I'll write her profit. Her profit is going to be how much money she brings in from selling the computers, and she makes $27 on every computer she sells. So her profit is going to be $27 times the number of computers she sells. She gets $27 per computer times the number she sells. But we're not done yet. She still has expenses of $10,000 per month. So we're going to have to subtract out. The $10,000. What we care about is making a profit. We want this number right over here to be greater than 0. So let's just think about what number of computers would get us to 0, and then maybe she needs to sell a little bit more than that. So let's see what. এতিয়া আমি অলপ কেয়াৰফুলি বস্তুটো বুজিব লাগিব। আৰু আমি ক'লোঁ এক্স নাম্বাৰ অফ কম্পিউটাৰ তাই বিক্ৰী কৰিছে। তো এটা কম্পিউটাৰ যদি বিক্ৰী কৰে তেনেহ'লে দামটো হৈ গ'ল 27 ৰুপিজ, ৰাইট? এটা কম্পিউটাৰৰ কাৰণে 1। যদি তাই দুটা কম্পিউটাৰ বিক্ৰী কৰে তেনেহ'লে প্ৰাইচটো কিমান হ'ব? 27 প্লাছ 27, যোনটোক আমি এনেকুৱাকো ক'ব পাৰিলোহেঁতেন 2 × 27। তো সেইটো হৈ যাব তাই দুটা কম্পিউটাৰ চেল কৰাৰ প্ৰাইচ। তো যদি এক্স কম্পিউটাৰ তাই চেল কৰিছে তেনেহ'লে তাই টোটেল কিমান? 27 এক্স কম্পিউটাৰ এটা বিক্ৰী কৰিলে। 27 × এক্স, এই গোটেইখিনি কম্পিউটাৰৰ প্ৰাইচ হৈ গ'ল। এতিয়া প্ৰফিটৰ কথাটো আমি নকওঁ, এতিয়া 27 এক্স এইটো তাই বিক্ৰী কৰিলে। তাৰপিছত তাই ইয়াতে এটা কথা দিছিলে, এইটো মান্থলি এক্সপেণ্ডিচাৰ মানে এইটো হৈছে খৰচ। তো এক মাহত কিন্তু 10,000 টকা খৰচো হয় বিক্ৰী কৰাৰ পিছতো, কাৰণ কাৰেণ্টৰ বিল আছে, চেলাৰী দিব লাগে আৰু বিভিন্ন ধৰণৰ এনেকুৱা খৰচা থাকে। তো এই খৰচাটোকো আমি মাইনাছ কৰিব লাগিব। তাই 27 ৰুপিজৰ এক্স নম্বৰৰ কম্পিউটাৰ বিক্ৰী কৰোঁতে তাই এইটো গোটেই টোটেল টকাটো হ'ল। তাৰ পৰা আমি 10,000 মাইনাছ কৰিব লাগিব। 10,000 মাইনাছ কৰাৰ পিছত আমাৰ যোনটো থাকিব সেইটোৱে হৈ যাব আমাৰ প্ৰফিট। আমাৰ হাতত যিটো বাচিব গোটেই খৰচা কৰাৰ পিছত সেইটোকে আমি প্ৰফিট বুলি কওঁ। এতিয়া এটা কথা জানিব লাগিব, প্ৰফিটৰ ভেলুটো সদায় পজিটিভ হ'ব লাগিব, 0তকৈ ডাঙৰ হ'ব লাগিব। প্ৰফিট মাষ্ট বি
profit must be greater than 0. Because 0তকৈ ডাঙৰ হলেহে আমি কি কওঁ এটো profit বুলি কওঁ greater than 0 ঠিক আছে এতিয়া যদি 0তকৈ কম হয় তাৰ মানে কি হ'ব 0তকৈ কম হোৱাৰ মিনিংটো হৈছে প্ৰফিটত নাই লছত কৈছে হেতুক লছ বুলি কয় 0তকৈ যদি তলত আছে 0তকৈ ওপৰত যদি আছে এটো প্ৰফিট বুলি কয় তেনহলে এক্স্যাক্টলি 0 যদি হলহেতেন তেতিয়া আমি কম প্ৰফিটও হোৱা নাই লছও হোৱা নাই ঠিক আছে তো আমি প্ৰথমতে হেতু উলাইলাম যদি প্ৰফিটও হোৱা নাই লছও হোৱা নাই সেই কেছটো আমি প্ৰথমতে চাব লাগিব gets her to break even. So break even, that's zero profit, neither positive or negative, is equal to 27 times, and I'll do it all in one color now, 27x minus 10,000. Well, we've seen equations like this before. তো আমি কম যে 27x এটো টোটাল প্ৰাইস যিমান খৰচা হল মাইনাস মাহৰ খৰচা 10000 কৰাৰ পিছত লেটস সে তাই প্ৰফিটও হোৱা নাই লছও হোৱা নাই এটো 0 হল তো এটো ক্যালকুলেট কৰিলে আমি এট লিষ্ট গম পাম যে কেটা তাই কম্পিউটাৰ বিক্ৰী কৰিছে such that profit নহল loss নহল এটো এটা ইকুৱেশন হল আমাৰ you can add 10,000 to both sides add 10,000 to both sides so that it gets so it's no longer on the right hand side and we are left with 10,000 is equal to 27x and then to solve for x we just have to divide both sides by 27. So let's do that. Divide both sides by 27. On our right-hand side, we have x. So let me just write this down. So we have x on our right-hand side is going to be equal to 10,000 over 27. Is going to be equal to 10,000 over 27. I've switched the right and the left-hand sides. তো এতিয়া আমি x ৰ ভ্যালুটো প্ৰথমতে উলিয়াবলৈ চেষ্টা কৰো এতিয়াটো এটো ইকুৱেশন একেবাৰে সিম্পল হয় আমি এখিনি ওপৰটো বহুতখিনি প্ৰেক্টিস প্ৰবলেম সলভ কৰিয়ে থৈছো তো 27x টো আমি এখিনি ৰাখিলো মাইনাস 10000 টো আমি লৈ যাম ৰাইট হ্যান্ড সাইডলৈ তো কি হৈ যাব প্লাস 10000 হৈ যাব প্লাস 10000 আমি এটো এই কাৰণে কৰিছো কাৰণ আমাৰ কাম হৈছে x উলোৱাৰ সেই কাৰণে আমি ভেৰিয়েবল থাকে যত ভেৰিয়েবল আছে হেতু আমি আইসোলেট কৰি এটা জায়গাত লিখিছো তো 27 আছে এটি এই 27 ক গুছাবৰ কাৰণে আমি কি কৰিব লাগিব 27 এৰে ডিভাইড কৰিব লাগিব But আমি যদি লেফট হ্যান্ড সাইডত কৰি আছো তেনেহলে তো আমি ৰাইট হ্যান্ড সাইডতো কৰিব লাগিব তো তাৰ মানে আমাৰ এই 27 ক্যান্সেল হৈ গল লেফট হ্যান্ড সাইডে থাকিলে x এতিয়া আমি উলিয়াব লাগিব 10000 ডিভাইডেড বাই 27 তো এটো যদি উলিয়াই দিও এটো গম পাম আমি কিমানটা কম্পিউটাৰ তাই বিক্ৰী কৰিছিল মাৰ্শাই কিমানটা কম্পিউটাৰ বিক্ৰী কৰিছিল such that তাই লছও হোৱা নাই আৰু প্ৰফিটও হোৱা নাই Now what is this going to be? Well, we can do a little bit of long division to handle that. So 27 goes into 10,000. So 27 doesn't go into 1, doesn't go into 10. It goes into 100 3 times. 3 times 27 is what? 81. 81. 100 minus 81 is 19. Then we can bring down a 0. 27 goes into 190. It looks like it'll go into it about 6 times. Let's see if that's right. 6 times 7 is 42. 6 times 2 is 12, plus 4, 16. And let's see, 90 minus 62 is actually 28. Oh, yes, let me turn this back. So it goes 7 times. 7 times 7 is 49. 7 times 2 is 14, plus 4 is 18. There you go. Look at that. So 190 minus 189, we get 1. Let's bring down another 0. We bring down another 0. We have a 0 right there. 27 goes into 10 how many times? Well, it doesn't go into 10 at all. So we put a 0 right there. 0 times 27 is 0. And then we subtract. And then we get 10 again. And now we're in the decimal range, or we're going to start getting decimal values, but we could bring down another 0. We could get 27 goes into 100 3 times. So our x তো এতিয়া আমি এটো লং ডিভিজন মেথডৰে কৰিব লাগিব তো আমাৰ তাত আছে 10000 আৰু আমি কি কৰিম এটো ডিভাইড কৰিম 27 ভেৰি সিম্পল তো 27 প্ৰথমতে আমি কি লম 100 লম তো 27 টাইমছ 3 যদি লওঁ তেনেহলে আমাৰ আহি যাব 81 এজা এটা 100 অফ 81 মাইনাস কৰিলে আমাৰ তাত থাকি গল 11 এই 0 টো তললৈ নামি আহিল তো আমি পালো 100 সৰি এটো হৈ গল 19 100 minus 81 19 হয় 0 আহি গল তো আমি পাই গলো 190 এটা 27 multiplied to 7 যদি কৰো তেনেহলে আমি পাই যাও 189 তো 190 পৰা 199 গুছি গলে আমাৰ থাকিব 1 তো এই 0 টো তললৈ নাহিমে আহিব 0 হৈ গল ঠিক আছে এতিয়া
27 জানো 10 জানো 27 এৰে ডিভাইড হ'ব নহ'ব বিকজ 10 to 27 তকৈ সৰু সেইকাৰণে আমি 0 কৰি দিম চ' 27 0 0 আহি গ'ল এতিয়া মাইনাছ কৰিলে আমাৰ তাত আকৌ এগেইন থাকিব 10 এতিয়া আমি কি কৰিব লাগিব যিহেতু আৰু নেযায় তো সেইকাৰণে আমি এটা ডেচিমেল লৈ ল'ম ডেচিমেল ল'লেতো 100 হৈ গ'ল আকৌ সেই 100 এই প্ৰথম কেছটো হৈ গ'ল 100 চ' 27 3 100 তো তাৰ মানে আমাৰ ইয়াতে আহি গ'ল 100 তাৰ চৰি আমাৰ আহি যাব ইয়াতে 81 100 নহয় এইফালে আহিব আমাৰ 81 এইটো কৰিব কৰোঁ এইটো কৰি লওঁ 81 মাইনাছ কৰিলে 19 আকৌ এটা 0 আহিব সেইটো হৈ যাব আমাৰ 7 পুট কৰিলে আমি পাই যাম 189 তো এইটো এনেকৈ ৰিপিট হৈ গৈ থাকিব তাৰমানে এক্সৰ ভেলু আহিব 370.37 ডট ডট এইটো গৈ থাকিব X value is going to be approximately 370.3, and then we're going to keep going on and on and on and on. But this is enough information for us to answer our question. What is the minimum number of computers she needs to sell in a month to make a profit? তো এতিয়া আমি এইটো পাইছোঁ এইটো ভেলু কি হৈছে এইটো এক্স এইটো হৈছে 370.37 আমি এটা কাম কৰোঁ হোল নাম্বাৰ লওঁ কাৰণ কম্পিউটাৰ নাম্বাৰ অফ কম্পিউটাৰ্ছ হয় এক্স তো 370.37 মিনিং নাহে তো আমি কৈছোঁ তাই মাৰ্চাই যদি 370 কম্পিউটাৰ্ছ বিক্ৰী কৰে তেনেহ'লে তাইৰ প্ৰফিটো নহ'ব তাইৰ লছো নহ'ব বাট আমাক কুৱেশ্যনত সুধিছিলে হোৱাট ইজ দ্য মিনিমাম নাম্বাৰ অফ কম্পিউটাৰ শ্বি নিডছ টু চেল টু মেক এ প্ৰফিট তো প্ৰফিট বনাবলৈ কাৰণে তাই মিনিমাম কেইটা কম্পিউটাৰ বিক্ৰী কৰিব লাগিব তো আমি গম পাইছোঁ 370টা যদি তাই বিক্ৰী কৰে তেনেহ'লে তাৰ কোনো প্ৰফিট নহ'ব বাট আমি আৰু এটা কম্পিউটাৰ এক্সট্ৰাকৈ যদি আৰু এটা কৰি দিওঁ 371 কৰি দিওঁ এটা বেছি কৰি দিওঁ তাৰমানে 370লৈকেতো একো প্ৰফিট নহ'ল তো নাইটৰ প্ৰফিট নৰ লছ সেই এক্সট্ৰা 1 তো 370 প্লাছ 1 এনেকৈ আকৌ বেছি ইজি হ'ব এইখিনিলৈকে ন' প্ৰফিট বাট আমাক সুধিছে মিনিমাম প্ৰফিট তো এটলিষ্ট আৰু এটা কম্পিউটাৰ যদি এক্সট্ৰাকৈ বিক্ৰী কৰে তেনেহ'লে তাই এইটোৱে হৈ যাব তাৰ প্ৰফিট তো আমাক মেইন কুৱেশ্যনটো সুধিছিলে মিনিমাম কেইটা কম্পিউটাৰ বিক্ৰী কৰিব লাগিব তো আমি ক'ম যে মিনিমাম 371 কম্পিউটাৰ বিক্ৰী কৰিলে তাই প্ৰফিট হ'ব Well, she can't sell a decimal number of computers, a third of a computer. She could either sell 370 computers. If she sells 370 computers, then she's not going to get to break even because that's less than the quantity she needs for break even. So she needs to sell 371. She needs to sell 371 computers in a month to make a profit. I hope এতিয়া বস্তুটো ক্লিয়াৰ হৈ গ'ল তো 371 তাই যদি কম্পিউটাৰ বিক্ৰী কৰে পাৰ মান্থ তেতিয়াহে তাই প্ৰফিট হ'ব তো প্ৰথমতে আমি কি কৰিলোঁ ইকুৱেশ্যনটো ছেট কৰিলোঁ বহুত ইম্পৰ্টেণ্ট আছিলে ইকুৱেশ্যন ছেট কৰিবৰ কাৰণে আমি ক'লোঁ যে এক্স হৈছে টোটেল নাম্বাৰ অফ কম্পিউটাৰ্ছ তো তাই লেটছে আমি নাজানো কিমান কম্পিউটাৰ বিক্ৰী কৰিলে এটা কম্পিউটাৰৰ দাম 27 ৰুপিজ তো তাই এক্স নাম্বাৰ অফ কম্পিউটাৰ বিক্ৰী কৰিলে চ' 27x কৰিলোঁ আকৌ আমি 10,000 মাইনাছো কৰিব লাগিব বিকজ এইবোৰ তাৰ এক্সট্ৰা খৰচা আছে তো এই খৰচা মাইনাছ কৰাৰ পিছত যি পইচাখিনি বাচি যাব সেইটোকে আমি প্ৰফিট বুলি কওঁ যদি 0 হ'ল প্ৰফিটটো যদি 0 হয় তেতিয়া আমি ক'ম প্ৰফিটো হোৱা নাই লছো হোৱা নাই আমি সেই প্ৰফিটটো সদায় 0 কৰি পেলাই কৰোঁ তেতিয়া 0 কৰি পেলাই কৰিলে আমি এনেকুৱা এটা নম্বৰ পাই যাওঁ যেনেকৈ x ইকুৱেলছ টু 370.37 পাইছোঁ সেইটোক আমি ৰাউণ্ড অফ কৰি 370 লৈছোঁ তো আমি ইয়াৰ পৰা গম পাইছোঁ যে ইমানখিনি কম্পিউটাৰ যদি বিক্ৰী কৰে 370 তাই লছো নহয় প্ৰফিটো নহয় বাট আমাক কৈছে মিনিমাম কেইটা কম্পিউটাৰ বিক্ৰী কৰিব চাইছে তাই প্ৰফিট হ'ব তো আমি আৰু এটা এক্সট্ৰা কম্পিউটাৰ এড কৰি দিম তো টোটেল 371 আহি যাব তো আমি ক'ব লাগিব যে 371 কম্পিউটাৰ যদি বিক্ৰী কৰে তেতিয়াহে তাই প্ৰফিট আহিব তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ